বুকু কঁপি উঠা এক শিহৰলৈ আহি থকা অৱস্থাত সংঘটিত হয় এই শিহৰণকাৰী পথ দুৰ্ঘটনাটি ঘাইপথ পাৰ হ'বলৈ ৰৈ আছিল নাজমা য়াজমিন পথটো পাৰ হ'বলৈ লওঁতেই এখন দ্ৰুতবেগী চাৰিচকীয়া বাহনে এখন ই ৰিক্সাক বচাবলৈ যাওঁতেই সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনাটি চাৰিচকীয়া বাহনখনৰ খুন্দা মৰাত বহু দূৰলৈ ওফৰি পৰে নাজমা য়াজমিন সন্মুখৰ পৰা অহা দ্বিতীয়খন ট্ৰাকৰ খুন্দাত মাটিৰ সৈতে মিলাই দিলে নাজমাৰ শৰীৰ কাৰ ভুলৰ বাবেই সংঘটিত হবলৈ পালে এই পথ দুৰ্ঘটনা এইসমূহ চালকক কোনে লগাব নাকি তাকে লৈ এতিয়া প্ৰশ্ন হৈছে সকলোৰে সিহৰণকাৰী সমগ্ৰ ঘটনাই ভৱানীপুৰৰ লগতে ৰাজ্যজুৰি পেলাইছে শোকৰ চাপ দুৰ্ঘটনা তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ তদন্তৰ পিছতে পোহৰলৈ আহিব সকলো মোৰ সৰু ভাই বোৱাৰী তাই আমাইত আছিল তাই অধিবক্তা ভজালী ক'ৰ্টৰ কাম কৰিছিল আজি তিনি চাৰি বছৰ হ'ল কাম কৰি থকা তেওঁ তেওঁৰ দৰে ছোৱালী আমাৰ এই মানে এইখন ভৱনত পাবলৈ বহুত টান আৰু যিজন ছোৱালী মৃত্যু হৈছে এইটো মই ভাবোঁ হয়তো মাৰুতিয়ে ভেন যিখন মাৰিছে হয়তো পৰিকল্পিতভাৱে মাৰিছে নহ'লে গাড়ীটো যাব লাগে ৰাইট চাইডত সেইটো নকৰিব লাগে আপোনাৰ ভুল চাইডত গৈ পেলাই সেই ছোৱালী যদি কোন দিয়া বেলেগ এটা ট্ৰাকৰ তলত সোমাই দিয়া সেইটো বৰ মানে আমি মোৰ মাজতে ৰাইজৰ একদম সম্পূৰ্ণভাৱে শুদ্ধ কাম কৰিছিলে তেওঁকতো কোনো ধৰণৰ বেয়া কাম কৰা নাছিলে মই জনাত কাৰণ মোৰ ঘৰৰ মানুহ তেখেতৰ পৰিয়ালত তেওঁৰ হাজবেণ্ড আছে তেওঁৰ হাজবেণ্ডৰ দুজনী ভাই আৰু এটা তেওঁৰ কি বুলি কয় ননদৰ আছে আৰু তেওঁ সোঁতৰ বিপৰীতে ৰাইজৰ স্বাৰ্থত